তো বন্ধুসকল তোমালোকে চাগে দেখিছে G20 এনেকুৱা তোমালোকে সাইনবোর্ড বা কোনোবা হোল্ডিং তোমালোকে দেখিছে চাগে তো ইয়াত যে দিয়া আছে G20 এই G20 মানে কি বহুতে চাগে জানে আৰু বহুতে চাগে নাজানে গতিকে মই এই G20 কি হয় অকমান তোমালোকক বুজাই দিব বিচাৰিছো এই G20 কি হয় তো বন্ধুসকল G20 মানে হল জিৰ অৰ্থ হল G মানে হল গ্ৰুপ আৰু 20 মানে হল 20 এইটো এটা 20 জনীয়া গ্ৰুপ হয় আৰু কেনেকুৱা গ্ৰুপ হয় মই তোমালোকক কৈছো চাই লবা আমাৰ দেশৰ যিবোৰ ডাঙৰ ডাঙৰ কান্ট্ৰি আছে এই ডাঙৰ ডাঙৰ কান্ট্ৰিৰ ভিতৰত 20খন কান্ট্ৰি একলগ হৈ এটা গ্ৰুপ হৈছে এটা গ্ৰুপ গঠন কৰিছে আৰু সেইটো হল G20 অৰ্থাৎ গ্ৰুপ 20 এইখন এখন আন্তঃৰাষ্ট্ৰীয় মঞ্চ হয় ইয়াত সকলো দেশৰে আৰ্থিক ব্যৱস্থা মজবুত কৰাৰ কাৰণে আলোচনা কৰা হয় আৰু এই G20 প্ৰতি বছৰে বেলেগ বেলেগ দেশত হয় এইবাৰ আমাৰ ভাৰতত হৈছে ইয়াৰ পিছত আকৌ অন্য দেশত হ'ব এই G20 মিটিং মঞ্চখন 1 নৱেম্বৰ 2022 ৰ পৰা আৰম্ভ হৈছে আৰু নৱেম্বৰ 2023 ত শেষ হ'ব আৰু এই মিটিংখন অকল এঠাতে নহয় দেশৰ অন্য ৰাজ্যত এই মিটিংখন হয় আৰু এই G20 ৰ মূল মন্ত্ৰ হ'ল এক পৃথিৱী এক পৰিবাৰ এক ভৱিষ্যত এইটো আছে G20 ৰ মূল লক্ষ্য আৰু বন্ধুসকল G20 টোটাল 19খন দেশ সামিল হৈ আছে এই 19খন দেশ কি মই তোমালোকক কৈ আছো চাই লবা তোমালোকক মই দেখুৱাই আছো এই 19খন দেশ India, home to 1.3 billion people, is a confluence of religions, traditions, and customs. A thriving global center of technology and the world's largest democracy. As one of the oldest civilizations in the world with a rich cultural heritage and diversity, and as the 5th largest economy in the world, India is proud to assume the presidency of G20. As the country blooms into a new era, we look to another poignant symbol for humanity to emerge victorious from challenges. The lotus, the national flower of India, represents our history and culture and symbolizes spirituality, fruitfulness, wealth and knowledge. And that's the inspiration for India's G20 logo design. The design, rendered in saffron, white, green and blue, is drawn from the national flag of India. The 7 petals in the logo signify the 7 seas and the coming together of 7 continents at G20 India 2023. Sitting above the lotus is a representation of the earth, reflecting India's pro-planet approach to life and seeing the world as one family. From this, we derive the theme for G20 India 2023, Vasudhaiva Kutumbakam, one earth, one family, one future. তোমালোক চাই লবা ইয়াত মই তোমালোকক দেখুৱাই আছো G20 মেম্বাৰ কোন কোন কান্ট্ৰি মেম্বাৰ আছে তো ইয়াত চা আৰ্জেণ্টিনা অষ্ট্ৰেলিয়া ব্ৰাজিল কানাডা চাইনা ফ্ৰান্স জাৰ্মানী ইণ্ডিয়া ইণ্ডোনেছিয়া ইটালী জাপান মেক্সিকো ৰিপাব্লিক অফ কোৰিয়া ৰাছিয়া সৌদি আৰব সাউথ আফ্ৰিকা তুৰ্কী ইউনাইটেড কিংডম ইউনাইটেড ষ্টেট অফ আমেৰিকা ইউৰোপিয়ান ইউনিয়ন তো এই 19খন দেশ সামিল হৈ আছে G20 মেম্বাৰত আৰু বন্ধুসকল চাবা এই G20 মিটিং ক'ত হয় সকলো ডিটেইলছ দিয়া আছে তো ইয়াত চোৱা ইয়াত তোমালোকক কমপ্লিট ডিটেইলছ দিয়া আছে এই মিটিং ক'ত হ'ব তো ইয়াত যে ফাৰ্ষ্ট মিটিং ফৰ দ্য গ্লোবেল পাৰ্টনাৰশ্বিপ ফৰ ফাইনেন্সিয়েল ইনক্লুজন এখন কলকাতাত হ'ব আৰু ইয়াত আলোচনা কি হ'ব গ্লোবেল পাৰ্টনাৰশ্বিপ ফৰ ফাইনেন্সিয়েল ইনক্লুজন তো ইয়াৰ ওপৰত আলোচনা হ'ব ঠিক তেনেদৰে ইয়াত তো চাই লোৱা 16 তাৰিখত হ'ব ইনফ্ৰাষ্ট্ৰাকচাৰ ৱৰ্কিং গ্ৰুপ মিটিং তো ইয়াৰ বিষয়ে আলোচনা হ'ব এইখন মিটিং হ'ব পুনেত আৰু এইখন মিটিং কেতিয়া হ'ব চাই লোৱা তোমালোকে ইয়াত ক্লিক কৰি দিয়াবা ক্লিক কৰাৰ পিছত তো চোৱা 16-17 জানুৱাৰীত এই মিটিংখন পুনেত হ'ব ঠিক এনেদৰে ইয়াতো চোৱা ইয়াতো দিয়া আছে
হেল্থ ৱৰ্কিং গ্ৰুপ মিটিং এইখন মিটিঙত হেল্থ ৱৰ্কিঙৰ বিষয়ে আলোচনা হ'ব তো এইখন মিটিং ক'ত হ'ব চাই লোৱা ইয়াত ক্লিক কৰি দিয়া ক্লিক কৰিলে 18 পৰা 20 তাৰিখলৈ এইখন মিটিং চলিব জানুৱাৰী তো এনেদৰে ইয়াত মিটিং ক'ত হ'ব কমপ্লিটলি দিয়া আছে তোমালোকে চাব পাৰিবা তো এইখন মিটিং চাই লোৱা এইখন ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল আৰ্কিটেক্সাৰ ৱৰ্কিং গ্ৰুপ মিটিং এইখন আৰ্কিটেক্সাৰৰ ওপৰত মিটিং হ'ব এইখন হ'ব চণ্ডীগড় এইখন চণ্ডীগড়ত হ'ব তো ইয়াত চাই লোৱা 30 পৰা 31 জানুৱাৰী 2023 চণ্ডীগড়ত হ'ব অৰ্থাৎ এইকেইখন অলৰেডি হৈ গৈছে তো ঠিক এনেকৈ সকলোবোৰ মিটিং কেতিয়া ক'ত হ'ব কমপ্লিটলি দিয়া আছে তোমালোকে চাব পাৰিবা তো আমি এইটো জানুৱাৰীৰ ৰুটিন চালোঁ এতিয়া আমি ফেব্ৰুৱাৰী ৰুটিন চাম ফেব্ৰুৱাৰীত ক'ত হ'ব তো ইয়াত তোমালোকে ক্লিক কৰি দিয়া ইয়াত ফেব্ৰুৱাৰী আহি গৈছে ফেব্ৰুৱাৰী অহাৰ পিছত ইয়াত তোমালোকে ইয়াত চাই লোৱা ইয়াত কমপ্লিট দিয়া আছে ফেব্ৰুৱাৰী ক'ত কেতিয়া হ'ব এইখন আছে বেংগলোৰ এইখন আছে যোধপুৰ এইখন আছে গুৱাহাটী আমাৰ গুৱাহাটীত হ'ব তোমালোকৰ মই ইয়াত ক্লিক কৰি দিছোঁ 2 ফেব্ৰুৱাৰীত হ'ব 2 আৰু 3 তাৰিখে হ'ব তো বন্ধুসকল এনেকৈ তোমালোকে চাই ল'ব পাৰিবা ক'ত মিটিং হ'ব তোমালোকে কমপ্লিট ডিটেইলছ চেক কৰিব পাৰিবা তাৰপিছত ফেব্ৰুৱাৰীৰ পিছত মাৰ্চত হ'ব মাৰ্চত ক'ত হয় ইয়াত ক্লিক কৰি দিবা ইয়াত ক্লিক কৰিলে মাৰ্চৰ যিমানবোৰ আছে সকলো শ্ব' হৈ যাব তো বন্ধুসকল এইটো আছিল গ্ৰুপ 20ৰ মূল মন্ত্ৰ মূল উদ্দেশ্য আৰু যদি তোমালোকে এইটো চাব বিচাৰিছে তোমালোকে নেটত গৈ গুগলত গৈ G20 সাৰ্চ কৰি কেনে তোমালোকে চাব পাৰিবা সম্পূৰ্ণ ডিটেইলছ দিয়া আছে G20 কি হয় মই তোমালোকক সংক্ষেপে বুজাই দিছোঁ তো বন্ধুসকল থ্যাংক ইউ আৰু বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা